মানুহৰ জীৱনক লৈ হেতালি খেলিছে নেকি জল পৰিবহণ বিভাগে? বৰ্তমানে ৰাজ্যৰ ভিন্ন প্ৰকল্প চলি আছে এটা ইঞ্জিন চালিত নাও। এই দৃশ্য নারায়ণপুরের লুইত সোৱণশিৰি নদীৰ। এনেদৰে এটা ইঞ্জিন চালিত নাৱেৰে দৈনিক পাৰাপাৰ হয় বহু যাত্ৰী। নাই লাইফ জেকেট, নাই কোনো সা সুবিধা। তেওঁলোকে কৈছে তেওঁলোকে নিজে ইয়াৰ পৰা গৈ পেলাই কাগজ পত্ৰ দি অফিচত দিবগৈ লাগে, তেনেকুৱা কিছুমান কথা। আৰু ইয়াতে ৰেম্পৰ ব্যৱস্থা নাই, লাইফ জেকেট নাই, এটা ইঞ্জিনৰ নাও চলি আছে। গতিকে এইখিনি তেওঁলোকে প্ৰশাসনৰ মানুহে চাব লাগে। মাজুলী নিমাতীঘাট নাও দুৰ্ঘটনাৰ পাছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা ইঞ্জিনযুক্ত নাও চলাচল বন্ধৰ ক্ষেত্ৰত কঠোৰ নিৰ্দেশনা প্ৰদান কৰিছিল। ছিংগল ইঞ্জিনৰ নাওসমূহ যেতিয়ালৈকে তেওঁলোকে মেৰাইন ইঞ্জিন নবহায় তেতিয়ালৈকে বন্ধ হৈ থাকিব, আৰু মেৰাইন ইঞ্জিন বহুৱাৰ পিছতো দৈনিক কিমান যাত্ৰী লৈ যাব পাৰিব তাৰ বিষয়ে নীতি নিৰ্দেশিকা ওলোৱাৰ পিছতহে সেই নাওবিলাক চলিব পাৰিব। কিন্তু মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশনাৰ পাছতো ৰাজ্যৰ ভিন্ন প্ৰান্তত এনেদৰে বিপদসংকুলভাৱে চলি আছে এটা ইঞ্জিনযুক্ত নাও। উল্লেখ্য যে ইয়াৰ পূৰ্বেও কিন্তু বহুবাৰ এই নিৰ্দেশনা প্ৰদান কৰা হৈছিল যদিও কাৰ্যক্ষেত্ৰত ৰূপায়ণ হোৱা নাই। বিভাগীয় কৰ্তৃপক্ষৰ নিৰীক্ষণৰ অবিহনে দৈনিক চলি আছে নাওসমূহ। এইখিনি অভাৱনীয় ঘটনা হৈছে, সেইখিনি সঁচাকৈ দুৰ্ভাগ্যজনক। আমাৰ পৰহিদিনাৰ ঘটনাটোতো অতি মৰ্মান্তিক ঘটনা আমি দেখিছোঁ, আৰু আমি যিহেতু এইটো এটা ঘাট হয় আৰু ইয়াতো তেনেধৰণে পাৰাপাৰ হৈ থাকে, আমাৰ টিচাৰসকল বা ৰাইজসকল সকলোখিনি ইয়াতে অহা যোৱা কৰি থকা হৈছে, কিন্তু ইয়াতো বিপদসংকুল হিচাপেই কৰি থকা হৈছে। আমি কেতিয়াবা টুলুঙা নাও মেচিন আমাৰ ভুটভুটি লগাই দিছে, তাতে আমি পাৰাপাৰ হৈ আছোঁ, কিন্তু যথেষ্ট বিপদসংকুল মাজেৰে ইয়াত অহা যোৱা কৰি থকা হৈছে। ধুবুৰী গুৱাহাটী উত্তৰ গুৱাহাটীৰ পিছত মাজুলী নিমাতীঘাটত সংঘটিত হয় নাও দুৰ্ঘটনা, কিন্তু তাৰ পাছতো যেন কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ। চৰকাৰলৈ যাত্ৰীসকলৰ আহ্বান, নাওসমূহত শীঘ্ৰে পৰ্যাপ্ত পৰিমাণৰ সা সুবিধাৰ ব্যৱস্থা কৰক। সকলোখিনি সা সুবিধা দিব লাগে, নহ'লে দিগদাৰ হয়, মানে সকলো মানুহৰে দিগদাৰ হয়। তো লাইফ জেকেটৰ পৰ্যাপ্ত যিখিনি সামগ্ৰী লাগে সেইখিনি দিব লাগে, সেয়া থাকিব লাগে। অহা যোৱা কৰা নাওবিলাকত সেই সুবিধাবিলাক আছে জানো? এতিয়ালৈকে নাই। জল পৰিবহণ ব্যৱস্থাটো সুৰক্ষিত নহ'লে আৰু চৰকাৰী নিৰ্দেশনাত অংগুষ্ঠ প্ৰদৰ্শন কৰি ব্যক্তিগত স্বাৰ্থত ব্যৱস্থাপনা চলি থাকিলে এনে দুৰ্ঘটনা ৰোধ কৰিব পৰা নাযাব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ক্ষেত্ৰত কি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়েহে ক'ব। নারায়ণপুরের দীপান্ত কাকতির রিপোর্ট, নিউজ টাইম আসাম।